Akash, কি কব আপনি কেনেকুৱা অনুভৱ এভৰি ভাল মোৰ ড্ৰিম প্ৰজেক্ট হেজ বিন ষ্টাৰ্টেড আৰু আকাশ নামৰ মোৰ যেটো সলো এলবাম মডাৰ্ণ এটো ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ প্ৰথমটো গীতৰে গীতৰ নাম আছিলে আকাশ ইতিমধ্যে তাৰ অডিঅ'টি আমি ৰিলিজ কৰিছোঁ যোৱা 14 ফেব্ৰুৱাৰী দিনাখন আৰু সেই গীতৰে আজি যিটো মেইন ভিডিঅ'টোৰ শ্বুটিং ইতিমধ্যে ষ্টাৰ্ট কৰিছোঁ আমি আৰু টিৰাপ সীমান্ত মেধি আপোনালোকৰ সকলোৰে খুব টেলেণ্টেড মোৰ খুব মৰমৰ ভাইটি সি ভিডিঅ'টো ডিৰেক্ট কৰিব আৰু আশা কৰিছোঁ আপোনালোকে বিচৰা ধৰণে আপোনালোকৰ মনে বিচৰা ধৰণে কিবা আমি আপোনালোকক দিবলৈ যত্ন কৰিম আৰু সৰু টীম এটা আৰু একেবাৰে ইয়াং টীম প্ৰথমবাৰ আমি একেলগে কাম কৰিম আৰু আমি গৈ আছোঁ আজি অৰুণাচল অৰুণাচলৰ বহুত বেলেগ বেলেগ জেগাত আজি আমি শ্বুট কৰিম ফৰ দ্য ফাৰ্ষ্ট টাইম আৰু আশা কৰিছোঁ আপোনালোকে ভাল পাব আমার সিমি পুনে মেগা বডিস First of all. Ready? Come on, rolling and go. Bina!